আজি আমাৰ এই ডকমকা আজি আমাৰ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কমিটিৰ নতুনকৈ এখন কমিটি গঠন হয়। এই কমিটিখন আমাৰ এই ডকমকা মিউনিচিপাল বোৰ্ডৰ অডিটৰিয়াম হলত অনুষ্ঠিত হয় আৰু ইয়াত আমাৰ কাৰ্বি আংলঙৰ মুঠ 9খন মিউনিচিপাল বোৰ্ডৰ এমপ্লয়ীসকল কৰ্মচাৰীসকল আহে আৰু তেখেতসকলৰ সৰ্বসন্মতিক্ৰমে আজি এই সভাখনত আগৰ কমিটি ভংগ কৰাৰ পিছতে নতুন কমিটি গঠন হয় আৰু এই নতুন কমিটিত আমাৰ ডংকামুকাম মিউনিচিপাল বোৰ্ডৰ হাৰসিং টিমুং ডাঙৰীয়াক সভাপতি আৰু ডিফু মিউনিচিপাল বোৰ্ডৰ ৰবিনছন তেৰণ ডাঙৰীয়াক সাধাৰণ সম্পাদক হিচাপে লৈ আমাৰ মুঠ 45জনীয়া এখন কমিটি গঠন কৰা হয়। ইয়াত বিভিন্ন আমাৰ ইয়াত 4জন ভাইচ প্ৰেচিডেণ্ট, 9জন এছিষ্টেণ্ট ছেক্ৰেটেৰী আৰু বাকীসকল মেম্বাৰ থাকে। অফিচ ছেক্ৰেটেৰী 3জন, কোষাধ্যক্ষ 1জন। আৰু এই কমিটিখন গঠন হোৱাৰ পিছতে আমাৰ ইয়াত আজি এটা প্ৰস্তাৱ লোৱা হয়। এই প্ৰস্তাৱটো হৈছে কি, আমি অনতিপলমে আমাৰ কাৰ্বি আংলং স্বায়ত্ব শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিয়াম ৰংহাং ছাৰৰ ওচৰত গৈ আমাৰ কৰ্মচাৰীৰ ফালৰ পৰা আমাৰ যিটো বকেয়া দৰমহা পাবলৈ আছে সেই দৰমহা পাবৰ কাৰণে আমি এখন মেম'ৰেণ্ডাম দিম আৰু আমাৰ যিটো আমাৰ দুৰ্দশা সেই বিষয়ে আমি তেখেতক অৱগত কৰিম আৰু লগতে আমাৰ যিমানখিনি কৰ্মচাৰী অসুবিধা আছে সেইখিনিও আমি ক'ম আৰু ইয়াৰ কাৰণে আমি এখন চাব কমিটি গঠন কৰিছোঁ অফিচিয়েল কামত মানে যোগাযোগ কৰিবৰ কাৰণে। এই চাব কমিটিখন আমাৰ 9জনীয়া কমিটি থাকিব। এই কমিটিখনে গুৱাহাটীতে হওক বা ডিপুতে হওক আমি বিভিন্ন আমাৰ অফিচিয়েল কামত কৰ্মচাৰী সংক্ৰান্তীয় কামত অহা যোৱা কৰিব আৰু আজি এই সভাৰ সভাপতি আৰু আমাৰ সম্পাদকক আমি সকলোৱে মানে সৰ্বসন্মতিক্ৰমে গ্ৰহণ কৰিছোঁ আৰু তেখেতসকলে ভৱিষ্যতলৈ কাৰ্যপন্থা চলাই যাব। এয়ে মোৰ বক্তব্য। আমাৰ কাৰ্বি আংলঙৰ মুঠ 9খন মিউনিচিপালিটিৰ কম বেছি পৰিমাণে সকলোৰে 50 মাহৰ ওপৰতে দৰমহা হৈছে বুলি অনুমান হয়। কাৰণ আমাৰ মই বোকাজানৰ 62 মাহ, হামৰেণৰ কিমান 72 মাহ, ডকমকাৰ 68 মান্থছ, ডংকামুকামৰ 84 মান্থছ হাইষ্ট, এনেকৈ গড় হিচাপত 60 মাহৰ ওপৰতে দৰমহা পাবলৈ বাকী আছে 5 বছৰ। এতিয়া আমি সেই বকেয়া দৰমহাখিনি আমাৰ কাউন্সিল অথৰিটিক আমি অনুৰোধ কৰিম, আমাৰ চি এম চাং আমাৰ মুখ্য কাৰ্যবাহী সদস্য তুলিয়াম ৰংহাং ছাৰক আমি অনুৰোধ কৰিম যাতে আমাৰ কৰ্মচাৰীখিনি মুখলৈ চাই আমাৰ এইটো এটা দৰমহাখিনি ক্লিয়াৰ কৰাৰ ব্যৱস্থা কৰে। আৰু আমাৰ আৰু বিভিন্ন ধৰণৰ সমস্যাবোৰ আমি যি ধৰণে অৱগত কৰিম তেখেতে যাতে আমাৰ ফালে অলপ চকু মেলি চায়। এই কৈ মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ফান আন তামে কেবাংগি আৰু ফান আবাংকে নিদি চুনিগিৰিকে লাহান ইলি তুম তা মিঠাং আকাম মিঠাং চাই মাং চেকলাইম পামি নাং চেকলাইম পামি নাঙি দৰমহা হাং চতে চকচে তাৰপিছত এবাং পুতিন ফান্তা এই তুম ৱক কালচাৰ তাৰ মিঠে পাকলাং নাং লাপে এই তুম কেলং গিয়া প্ৰাপ্য তাম এল তুম কেলং গিয়া প্ৰাপ্য কাছে হাং এল তুম কেলং গিয়া ৰাজ কাছে হাংকে বাঙা বিৰুদ্ধে কেকলেম আনুকাপে বিৰুদ্ধে কেকলেম দাম দে আঠে কেনি তুম কেলং গিয়া পইচা চেয়া চেহাং লাকে নি তুম কাছে চেহাং নাং কক লো কেকলেম তাঙা কে মাতে কেলং নাং গিয়া ৰাই তা পচি নি তুম কাছে হাং
la bangke mane again pukali la si puthot ni ni roidam biglo non ge bangi ar ni an bangke ni le tum council along chuning ri dam bi afan sin tum pini che parai glo council along ta me state long ta me dorkar polote state long an ta me ni tum la ke mane again pukali ni le tum alam ke pali ji phanil tum mongso song pen ni tum all asam mongso committee do odu hom puronikai kormosari hontha pudu holong so a committee long ta me ni tum dakar biang long pe ta me ni tum che yogdon mate ni tum dakta participate dun lo mate affiliation dun lo ni tum ta istia part lo hola tum lo ke dam tang last nin kan clear prang di brugor long so ke seng up committee long kar biang long la pe nc la a farman phan central committee long ni li phan inu nang pon hodak ni li committee do dun lo la si ni tum mang so committee long ta juga juk dun bom lo sitame non ke dam tang nin kan si ba ri sab ne litum asao communication gap asan do korlo atike ni tum la da kar biang long minister board do ana phan ta me assam government pe nil tum phan nang hon ulo la non chief minister il tum ninga chi the dr himant biswa sharma sar alangli jetia aprangke chief minister kalilang Sitamia Langli, and the medical minister Ado Bang Sohut, Holabang Sohut and Langli Nudo Lamang So Niliaman Mantini de Lo, Hodaki Tong Namgan Sidney Tum Panang, and the group of ministers Nang Seng Pilo, group of ministers Bang So Seng Ben Sidney Tum Pan, devolution fund Nang P, approvion Nang B Pilo. Bang So Teng Pen, Assam government Tum Nitum Pan continue, and in Kanvanta Dormha Tankan Nang Pilo. Sitamini Tum Adak. Apporting pen you see ki pidun thak the apporting pen itum maso odak communication mate odak communicate dun thak the apport nitum mangkai ta left dun dete ti tamela mangke nitum si bhul la bang sarkar bani pumpi nan de pupe la si non ke bang yarni anta me ahom sarkar punon karbiang long long government punon je nitum han apporting pen tangka la devolution fana tangka punon mate afon ga pek tan kanit tum pine ke long ya pai podu pon te government na hin pen da ni tum phan aporteng nang pi ji phan se chuning ri lo la si pini akeng dung alam ke ning je dam u lo ni tum ke ke du ke sung alam che pa jok ye phan se ni tum government long ni tum ke du ke sung alam pale ye phan se ni tum pini amai bang ke ing ni nang kok lo mate ar pu ta men tum em ne ko chi bak nang kok ku bi ki mi sang nang kok la si choro lo nang le tum channel pen ni tum pen lamit e vetame pu mo nang pale pipu bu si da tum phanta chuning ri pen si nilam thela ning ton kok lo kardo